আজি একস্ট্ৰিক ড্ৰামৰ মিক্সিং কেনেকৈ কৰে দেখাম এটা থুলমূল আভাস দিম আপোনালোকক কেনেকৈ ইকিউ কৰে কেনেকৈ কম্প্ৰেছন কৰে প্ৰথমে মই আপোনাক উইদাউট এফেক্টত আপোনালোকক শুনাই লৈছোঁ এটা একস্ট্ৰিক ড্ৰাম এই একস্ট্ৰিক ড্ৰামত এতিয়া কোনো এফেক্ট নাই অকণ ইকিউ কৰা নাই মই এতিয়া প্ৰথমে কিকটো ইকিউ কৰোঁ অকণমান ৱাৰ্ম আনিছোঁ কিকটোত অকণমান ল' মিডটো উঠাই দিছোঁ আৰু অকণমান হাইটো অকণমান লাগে যাতে ক্লিয়াৰটো অকণমান আহে হাই মিডটো অকণমান লাগে ল' কাট কৰি লৈছোঁ ঠিক আছে এবাৰ ইকিউ নোহোৱাকৈ শুনিছোঁ আপোনালোকে গম পাইছে ই কেনেকৈ ড্ৰামছটো ফুটটো কিকটো কেনেকৈ উৰি গৈছে মানে পাঞ্চি হোৱা নাই ওপৰে ওপৰে যেন গৈ আছে এতিয়া ইকিউটো অন কৰিছোঁ এতিয়া নিশ্চয় গম পাইছে যে কিকটো কিমান পাঞ্চি হৈছে এতিয়া এতিয়া স্নেয়াৰটো চাওঁ স্নেয়াৰটোত অকণমান ৱাৰ্ম লাগে অ'কে উইদাউট ইকিউত শুনিছোঁ সোমাই আছে এতিয়া ইকিউটো অন কৰিছোঁ ওলাই আহিছে ইকিউটো পাঞ্চি হৈছে হাই হেডখন হাই হেডখনে এনেও হাই ফ্ৰিকুৱেঞ্চিটোৱে লয় গতিকে আমি ইয়াত হাইটো আমি বুষ্ট কৰিব নালাগে অকণমান ল' কাট যদি কৰি দিওঁ তেতিয়াও বেছি ভাল লাগিব অলপ ল' কাট কৰি দিছোঁ উইদাউট ইকিউ ধুনীয়া ওলাইছে এতিয়া টমছ কেইটা চাওঁ মই টমছত ফ্ৰিকুৱেঞ্চি যোনটো ইকুৱেলাইজাৰ আছে ষ্টক ইকুৱেলাইজাৰ এইটো কিউবেছৰে হয় সেইটো লগাওঁ ইয়াতো অকণ ক্লিয়াৰিটি আনিবৰ কাৰণে অকণ মিডটো অকণ উঠাওঁ অ'কে
কাণখনে মোৰ ভাল পাইছে এইটো সুধি পেলাই সো কিবা এটা কালাৰ আহিছে সেইটো কাৰণে দিছো অকন ক্লিয়াৰিও হৈছে অকন লো কাট কৰি দিছো বাইপাস কৰি শুনিছো অন কৰিছো সিম্বলটো লো কাট কৰিছো কাৰণ ইনো সিম্বলখনো ইনো হাই ফ্ৰিকুৱেন্সিটোৱে মানে উলিয়াই হাই ফ্ৰিকুৱেন্সিটোৱে উলিয়াই সেই কাৰণে তাক লো কাটই কৰি দিছো আৰু লগত যদি কিবা আনৱান্টেড ফ্ৰিকুৱেন্সি কিছুমান থাকে হেতু কাট কৰি দিব হি এতিয়া এই গুটেইখিনিত মই এটা গ্ৰুপ কৰি লৈছো মই এটা বাস কম্প্ৰেছৰ ইউজ কৰো এতিয়া গুটেই ড্ৰামছ খিনিত এটা বাস কম্প্ৰেছৰ ইউজ কৰো মই ইউজ কৰিছো আপোনাৰ soft tuber Tubetech classic channel channel strip e hoy eto ta channel strip khub dhuniya গুটি কেটা বন্ধ কৰি দিছো এবাৰ প্ৰথম চাও আমি program equalizer to okay 60 hertz or lagiso low frequency mid EQ to okon saw ever compressor to use kuru খুব ধুনিয়া compressor etu eta attack fast rakhisu release to okon boraisu ratio to 5 ot rakhisu channel strips ebar bypass korisu ebar on korisu কিমান ধুনিয়া টাইট হৈ গল এতিয়া এনেকি ড্ৰাম এটা থুলমুল আভাগ দিলো আপোনালোকক এনেকি কম্প্ৰেছৰ লগাই পেলাই ইকুইলাইজ কৰি এনেকি এটা ড্ৰাম বহুত ধুনিয়াকৈ উলিয়াব পাৰি